নমস্কাৰ আজি আমি এই ভিডিওটো আলোচনা কৰিব লৈছো যে ৰশ্মি চিত্ৰসমূহ কিদৰে অঙ্কন কৰা হয় তাৰ ওপৰত কিন্তু ৰশ্মি চিত্ৰসমূহ আমি অঙ্কন কৰিবলৈ যোৱাৰ আগতে গোলাকাৰ দাপোনৰ অবতল দাপোনৰ ক্ষেত্ৰতে হওক আমি পাইছিলো গোলাকাৰ দাপোনৰ দুটা প্ৰকাৰ এটা অবতল এটা উত্তল এই দাপোনসমূহৰ ক্ষেত্ৰত আমি কি নিয়মত ৰশ্মিবোৰ কি মানে কোনফালে দি গলে কোনফালে পাৰ হৈ যায় আপত্য ৰশ্মি কোনলৈ গলে প্ৰতিফল ৰশ্মি কোনফালে পাৰ হৈ যায় তাৰ কেইটামান আমি নিয়ম আছে সেই নিয়মকেইটা প্ৰথম জানি ল'ব লাগিব চাৰিটা নিয়ম আছে সেই চাৰিটা নিয়ম আমি যেতিয়া ভালদৰে জানিম তেতিয়া আমি নিজে নিজে কি কৰিব পাৰিম অবতল দাপোনৰ ক্ষেত্ৰতে হওক বা উত্তল দাপোনৰ ক্ষেত্ৰতে হওক সকলোবোৰ ৰশ্মি চিত্ৰ আমি নিজে ভালদৰে আঁকিব পৰা হ'ম গতিকে প্ৰথম আমি সেই চাৰিটা নিয়ম আমি জানিব লাগে এতিয়া প্ৰথমটো আছে যে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত অবতল দাপোনৰ ক্ষেত্ৰত ফোকাসৰ মাজেদি যায় আৰু উত্তল দাপোনৰ ক্ষেত্ৰত ফোকাসৰ পৰা অপসাৰী হোৱা যেন লাগে মানে আমি কি কৈছো আমি দুখন দাপোন লম এখন অবতল এখন উত্তল প্ৰথম মই ধৰিলো এখন অবতল দাপোন ললো মই হৰকে লৈছো এইখন ধৰিলো অবতল দাপোনখন যদি চাও অবতল দাপোনৰ ক্ষেত্ৰত আমি কেনেকুৱা হ'ব এনেকুৱা হ'ব আৰু মই এখন কি লম উত্তল দাপোনখন আমি কেনেকৈ ল'ব পাৰো এনেকৈ ল'ব পাৰো এনেকৈ এতিয়া আমি দুইখন দাপোনৰ ক্ষেত্ৰত চাম ইয়াৰ ক্ষেত্ৰত প্ৰথম আমি কেইটামান বস্তু জানি ল'ব লাগিব প্ৰথম কিটা জানো আমি আগতে কৰি আহিছো সেইকিটা প্ৰথম ইয়াত লিখি লম ধৰা এটো মেৰু আছিলে এটো কি আছিলে মেৰু পি তাৰ পিছত এই দাপোনখন যিটো গোলকৰ অংশ তাৰ সাপেক্ষে আমি এটা কি পাওঁ কেন্দ্ৰ পাওঁ মই ধৰিলো এনেকৈ গৈছিলে বৃত্তটো এইখিনিতে গতিকে আমি কেন্দ্ৰটো পাম তাক আমি কিহে বুজাও সি ৰে এইখিনি আগৰ যিটো ভিডিও আছে ভিডিওটো আলোচনা কৰা আছে গতিকে সেইখিনি এবাৰ ভালদৰে চাই লবা আৰু এটা কথা কৈছো এই ভিডিওটো চোৱাৰ আগতে হিটো ভিডিও এবাৰ চাই লবা প্ৰথম আমি তাত বহুত কথা আলোচনা কৰা আছে প্ৰতিফলনৰ ওপৰত বা তাত আমি কোনটোক মেৰু কয় কোনটোক ভাঁজ কেন্দ্ৰ কয় এনেকুৱা আমি সম্পূৰ্ণভাৱে এটা সমতল দাপোন গোলাকাৰ দাপোনৰ ওপৰত এটা আলোচনা কৰা আছে গতিকে সেইখিনি চাই লবা তেতিয়া এইখিনি বুজিবলৈ সহজ হ'ব এতিয়া আমি এইখিনি আগত কৰা আছে তাৰ পৰা চালে বুজি পাবা এইখিনি সি বহে আৰু এইখিনি সম মাজত সি আৰু পিৰ মাজত এইখিনি কোন হয় এফ মানে ফোকাস বিন্দু তেনেকৈ আমি এইখনৰ ক্ষেত্ৰত আঁকি লওঁ এইখনৰ ক্ষেত্ৰত যেতিয়া আঁকিম তেতিয়া কি হ'ব এনেকুৱা হ'ব ইয়াত আমি এইখনৰ ক্ষেত্ৰত কোনফালে পাম আমি সি টো পাম ইয়াত ধৰিলো এইফালে গ'ল ইয়াত সি টো এইফালে আহিব কাৰণ দাপোনখনৰ গোলকটো এইখনে এনেকৈহে আছিলে এনেকৈ আছিলে এটো আগত আলোচনা কৰা হৈছে এইফালে কাক পাবা এফ আৰু এইফালে কোন আহিব পি গতিকে আমি এই তিনটা খালি প্ৰথম আঁকি লম পি এফ সি এফলো পি এফ সি আমি তিনটা আঁকি ললো এতিয়া ইয়াৰ ক্ষেত্ৰত প্ৰথমটো কি আছে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত অবতল দাপোন প্ৰথম অবতল এখন অবতলত চাই আছো আৰু এখন কিহত চাম উত্তলত চাম মই দুইটা চাম দুইটা বেলেগ বেলেগ মই ইয়াত দেখাওঁতে একেলগে আঁকি লৈছো এতিয়া কেনেকৈ প্ৰথম আঁকিম প্ৰথম চোৱা মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি এডাল মুখ্য অক্ষ তাৰ সমান্তৰাললৈ কি বলিব এনেকৈ যাব এই সমান্তৰালকৈ যেতিয়া ৰশ্মি যায় সেই সমান্তৰালকৈ যোৱা ৰশ্মিবোৰ এই অবতল দাপোনৰ ক্ষেত্ৰত সমান্তৰালকৈ গ'লে কাৰ সমান্তৰালকৈ মুখ্য অক্ষৰ সমান্তৰালকৈ যেতিয়া ৰশ্মি যায় তেতিয়া হি প্ৰতিফলিত ৰশ্মিডাল কি হ'ব প্ৰতিফলনৰ পিছত কাৰ মাজেৰে যায় বুলি কৈছে ফোকাসৰ মাজেদি যায় ফোকাস কোনটো এটো মানে ই সদায় এইফালেদি এনেকৈ পাৰ হৈ আহিব মনত ৰাখিবা এটো প্ৰথমটো নিয়ম মতে যে অবতল দাপোনৰ ক্ষেত্ৰত মুখ্য অক্ষৰ সমান্তৰালকৈ যদি কোনো ৰশ্মি যায় সেই ৰশ্মি প্ৰতিফলনৰ পিছত কাৰ মাজেদি পাৰ হৈ আহিব ফোকাসৰ দাপোনখনৰ যিটো ফোকাসৰ মাজেদি পাৰ হৈ আহিব এটো হৈছে প্ৰথম নিয়ম এটো উত্তল দাপোনৰ ক্ষেত্ৰত আৰু অবতল দাপোনৰ অবতল দাপোনৰ ক্ষেত্ৰত আৰু উত্তল দাপোনৰ ক্ষেত্ৰত যদি চাও তেতিয়া কি পাম ধৰা প্ৰতিফলক পৃষ্ঠ কোনফালে এইফালে আছে এইফালে থাকিলে আমি ইয়াৰ সমান্তৰালকৈ যদি আকৌ কেনেকুৱা হ'ব এনেকুৱা হ'ব গতিকে এটো সমান্তৰালকৈ গ'ল এইফালে কি হয় এইফালেটো ঘূৰি আহিবলৈ আমাৰ কি নাই মুখ্য ফোকাস নাই এইফালে পিছফালে আছে এইটো পিছফালে নাযায় গতিকে কি হ'ব ইয়াৰ পৰা এডাল এনেকৈ ঘূৰি যাব আৰু এই যিডাল ঘূৰি যায় হি কোৰ পৰা ঘূৰি যোৱা যেন লাগে ফোকাসৰ পৰা অপসাৰী যেন লাগে এই যে ফোকাস আছে এই ফোকাসৰ পৰা কি হৈ যোৱা যেন লাগে পাৰ হৈ যোৱা যেন লাগে গতিকে বুজি পাইছনে প্ৰথমটো কি আছে এই এখন অবতল দাপোনৰ ক্ষেত্ৰত যেতিয়া মুখ্য অক্ষৰ সমান্তৰালকৈ যেতিয়া কোনো এডাল ৰশ্মি যায় সেই ৰশ্মিডাল প্ৰতিফলন হোৱাৰ পাছত কাৰ মাজেৰে ফোকাসৰ মাজেৰে ঘূৰি যায় প্ৰথম ৰুল ভালকৈ মনত ৰাখি ল'বা আৰু উত্তল দাপোনৰ ক্ষেত্ৰত কি হয় এই যিডাল সমান্তৰালকৈ মুখ্য অক্ষৰ সমান্তৰালকৈ যিডাল ৰশ্মি গৈছে সেই ৰশ্মিডাল প্ৰতিফলনৰ পিছত ফোকাসৰ পৰা অপসাৰী হোৱা যেন লাগে মানে ফোকাসৰ পৰা যেন ওলাই আহিছে তেনেকুৱা লাগে ফোকাসৰ মাজেদি কিন্তু নাযায় ফোকাসৰ পৰা যেন ওলাই আহিছে তেনেকুৱা লাগে হেতুকে কৈছে যে ফোকাসৰ পৰা অপসাৰী হোৱা যেন লাগে গতিকে এটো হৈছে প্ৰথম তাৰ পিছত দ্বিতীয়টো যিটো নিয়ম আছে দ্বিতীয় নিয়মটো মতে আছে কি অবতল দাপোনৰ ক্ষেত্ৰত ফোকাসৰ মাজেদি যোৱা ৰশ্মি বা উত্তল দাপোনৰ ক্ষেত্ৰত ফোকাসৰ দিশে অগ্ৰসৰ হোৱা ৰশ্মি প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ সমান্তৰালভাৱে যায় এটো কি কৈছে যে অবতল দাপোনৰ ক্ষেত্ৰত মই আকৌ এখন অবতল দাপোন আঁকিম এখন ধৰিলো অবতল দাপোনখন কেনেকৈ এনেকৈ তাৰ পিছত এফালে আঁকিলো মই কোনখন উত্তল দাপোনখন এনেকৈ আঁকিলো ঠিক আছে
এতিয়া এইফালে কি হ'ব ইয়াত আগৰ দৰে যদি আমি আঁকি লওঁ তেতিয়া কি হ'ব ইয়াত থাকিব কোন পি ইয়াত থাকিব চি ইয়াত থাকিব কোন এফ একে পি এফ চি আকৌ ইয়াত যদি আকৌ এনেকৈ একেদৰে ইয়াত থাকিব কোন পি ইয়াত যদি লওঁ যিটো কেন্দ্ৰ সেইটো চি আৰু ইয়াত যদি লওঁ এইটো কোন হ'ব এফ একেদৰে আমি ল'ম এতিয়া ইয়াত এনেকৈ এইটো প্ৰথমতে আঁকি ল'বই লাগিব তাৰপিছত আমি কি চাম যে অৱতল দাপোনৰ ক্ষেত্ৰত ফ'কাছৰ মাজেদি যোৱা ৰশ্মি এখন অৱতল দাপোন আছিলে আৰু এইখন কি আছিলে উত্তল এখন অৱতল এখন উত্তল এতিয়া অৱতল দাপোনৰ ক্ষেত্ৰত ফ'কাছৰ মাজেদি যোৱা ৰশ্মি ফ'কাছৰ মাজেদি মানে কোনডাল ইয়াৰ মাজেদি যদি ৰশ্মি এডাল যায় তেতিয়া সি কি হ'ব প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ সমান্তৰালভাৱে যাব এডাল যেতিয়া মুখ্য অক্ষ আছে তাৰ সমান্তৰালভাৱে কি হ'ব ঘূৰি আহিব ইয়াত প্ৰতিফলন হোৱাৰ পিছত এইফালেদি এনেকৈ ঘূৰি আহিব মই ৰ'বনে কি ক'লোঁ যে ফ'কাছৰ মাজেদি যে যায় তেতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে এডাল উভতি আহিব আৰু উত্তল দাপোনৰ ক্ষেত্ৰত কি হয় যেতিয়া ফ'কাছলৈ অগ্ৰসৰ হয় বুলি এইটো কাৰণে কৈছে যে ইয়াৰ পৰা ফ'কাছলৈ চিধাকৈ নাযায় নহয় এইফালে পাৰ হৈ যাব নোৱাৰে গতিকে ইয়াৰ পৰা এই ফ'কাছলৈ যোৱা নিচিনা যদি লাগে এডাল যদি মই চাওঁ এইডাল এইফালে যদি চাওঁ এই ফ'কাছলৈ অগ্ৰসৰ হোৱা যেন যদি লাগে ৰশ্মিডাল তেতিয়া কি হ'ব সেই যিডাল ৰশ্মি এইডাল ইয়াত দাপোনখনত প্ৰতিফলনৰ পিছত প্ৰতিফলন হোৱাৰ পিছত সি এই মুখ্য অক্ষৰ সমান্তৰালকৈ এনেকৈ কি হ'ব উভতি আহিব মানে কি কৈছে যে প্ৰথম আগৰটো সেইটো একেই অকণমান তাত ওলোটাটো প্ৰথম আমি এতিয়া অৱতলৰ ক্ষেত্ৰত কি কৈছোঁ যে ফ'কাছৰ মাজেদি গ'লে মুখ্য অক্ষৰ সমান্তৰালকৈ উভতি আহে আৰু উত্তল দাপোনৰ ক্ষেত্ৰত ফ'কাছলৈ যদি অগ্ৰসৰ হোৱা যেন লাগে ফ'কাছলৈ যোৱা যেন যদি লাগে কিডাল আপতিত ৰশ্মিডাল তেতিয়া সি প্ৰতিফলনৰ পিছত কি হয় ইয়াৰ পৰা যিটো প্ৰতিফলনৰ পৃষ্ঠৰ পৰা এই মুখ্য অক্ষৰ সমান্তৰালকৈ উভতি আহে প্ৰথমটো নিয়মৰ সৈতে একেই প্ৰথমটোত কি আছিলে যদি সমান্তৰালকৈ যায় প্ৰথম নিয়মটোত কি আছিলে যদি সমান্তৰালকৈ যায় অৱতলৰ ক্ষেত্ৰত তেতিয়া সি কি হিচাপে কাৰ মাজেৰে আহে ফ'কাছৰ মাজেৰে আহে কাৰ মাজেৰে আহে ফ'কাছৰ মাজেৰে আহে এইটো কাৰ অক্ষ মুখ্য অক্ষৰ সমান্তৰালকৈ যদি যায় প্ৰথমটো আছিলে এইটো যে মুখ্য অক্ষৰ সমান্তৰালকৈ গ'লে ফ'কাছৰ মাজেৰে যায় দ্বিতীয়টো কি ফ'কাছৰ মাজেদি যদি যায় সমান্তৰালকৈ যায় এতিয়া ফ'কাছৰ মাজেদি যদি যায় তেতিয়া কি হ'ব মুখ্য অক্ষৰ সমান্তৰালকৈ যায় ওলোটাটো এটা হ'ল মুখ্য অক্ষৰ সমান্তৰালকৈ গ'লে ফ'কাছৰ মাজেদি যায় দ্বিতীয়টোত ফ'কাছৰ মাজেদি যদি যায় তেতিয়া মুখ্য অক্ষৰ সমান্তৰালকৈ যায় ইয়াতো একে উত্তলৰ ক্ষেত্ৰত এতিয়া ফ'কাছলৈ অগ্ৰসৰ হোৱা যেন লাগিলে ফ'কাছৰ মাজেদি নাযায় নহয় এই ফ'কাছলৈ অগ্ৰসৰ হোৱা নিচিনা লাগিছে এইফালে অহা যেন লাগিছে তেতিয়া কি হ'ব সি যদি এইটো ফ'কাছলৈ যায়গৈ তেতিয়াহ'লে ইয়াৰ মাজেৰে কি হ'ব প্ৰতিফলনৰ পৃষ্ঠৰ পৰা এই মুখ্য অক্ষৰ সমান্তৰালভাৱে ই উভতি আহিব এইটো হৈছে 2 নম্বৰটো এটা অৱতলৰ ক্ষেত্ৰত এটা উত্তলৰ ক্ষেত্ৰত তাৰপৰা 3 নম্বৰটো কি আছে অৱতল দাপোনৰ ক্ষেত্ৰত ভাঁজ কেন্দ্ৰৰ মাজেৰে যোৱা আৰু উত্তল দাপোনৰ ক্ষেত্ৰত ভাঁজ কেন্দ্ৰৰ মাজেৰে অগ্ৰসৰ হোৱা যেন বা ভাঁজ কেন্দ্ৰলৈ অগ্ৰসৰ হোৱা যেন লগা ৰশ্মি প্ৰতিফলনৰ পিছত একেফালে গতি কৰে মানে কি কৈছে আমি এইটো অৱতল দাপোন ল'লোঁ অৱতল দাপোনৰ ক্ষেত্ৰত অথনি এইটো পি লৈছিলোঁ ইয়াত আমি কি পাওঁ চি আৰু এইখিনিত কি পাওঁ পিটো পাওঁ গতিকে এইটো পি এইটো পি নহয় এফ ফ'কাছ এইটো এফ আৰু ইয়াৰ ক্ষেত্ৰত আমি অকাই আছে এইটো পি এইটো এফ এইটো চি এতিয়া কোনটো ক্ষেত্ৰত কি যে অৱতল দাপোনৰ ক্ষেত্ৰত ভাঁজ কেন্দ্ৰৰ মাজেৰে ভাঁজ কেন্দ্ৰ মানে কোনটো এইটো ইয়াৰ মাজেৰে যদি কোনো ৰশ্মি যায় মানে এইফালৰ পৰা কাৰ চিনটো মাৰিছে মানে কি এইফালৰ পৰা যোৱা বুজাইছে আৰু সি তেতিয়া কি হ'ব একেফালে গতিকে মানে যিটো ফালে গৈছে সেইটো ফালৰ পৰা ঘূৰি আহিব এনেকৈ ঘূৰি আহিব আকৌ ভাঁজ কেন্দ্ৰৰ মাজেৰে যাব গতিকে ভাঁজ কেন্দ্ৰৰ অৱতল দাপোনৰ ক্ষেত্ৰত ভাঁজ কেন্দ্ৰৰ মাজেৰে যোৱা ৰশ্মি পুনৰ ভাঁজ কেন্দ্ৰৰ মাজেৰে উভতি আহে আৰু উত্তল দাপোনৰ ক্ষেত্ৰত এইটো অৱতলৰ ক্ষেত্ৰত আছিলে উত্তল দাপোনৰ ক্ষেত্ৰতো একেই উত্তল দাপোনৰ ক্ষেত্ৰত কি ইয়াৰ মাজেৰে পাৰ হৈ নাযায় গতিকে ভাঁজ কেন্দ্ৰলৈ যদি যোৱা যেন লগা এনেকৈ আঁকিব লাগিব ভাঁজ কেন্দ্ৰলৈ যোৱা ৰশ্মি যদি হয় ভাঁজ কেন্দ্ৰৰ দিশে যোৱা নিচিনা ৰশ্মি হ'লে এইফালে যদি চাওঁ এইটো এইফালে গৈছে আমি যদি এডাল বহাই দিওঁ কোনফালে ভাঁজ কেন্দ্ৰলৈ যোৱা নিচিনা লাগিছে তেনেকৈ যোৱা ৰশ্মি আকৌ কি হ'ব একে দিশতে কি হ'ব ঘূৰি গুচি আহিব এইটোৱে হৈছে 3 নম্বৰৰ নিয়ম যে অৱতল দাপোনৰ ক্ষেত্ৰত ভাঁজ কেন্দ্ৰৰ মাজেৰে যোৱা ৰশ্মি আকৌ প্ৰতিফলনৰ পিছত ভাঁজ কেন্দ্ৰৰ মাজেৰে আহে উত্তল দাপোনতো একে ভাঁজ কেন্দ্ৰলৈ যোৱা যেন লগা যিবোৰ ৰশ্মিবোৰ আকৌ সেই একেটা দিশত গুচি আহে ভাঁজ কেন্দ্ৰৰ ক্ষেত্ৰত দুয়োটাৰ ক্ষেত্ৰত একে গতিকে আমি এইটো পঢ়িলোঁ কিহত এটা অৱতল এটা উত্তল আৰু এটা আছে 4 নম্বৰৰ যিটো নিয়ম আছে 4 নম্বৰটো কি আছে আমি 4 নম্বৰটো চাম এইডাল মচি দিছোঁ আমাৰ চি এফ পি এইকেইটা লাগিবই আৰু এইকেইটা কি কৰিছোঁ মচি দিছোঁ জাষ্ট আমাৰ ৰশ্মিকেইডাল চেঞ্জ হৈ থাকিব বাকী যিটো থাকে দাপোনখনত সেইখিনি একে থাকিব পি এফ চি গতিকে এইটো চি আৰু এইটো এফ আছিলে ৰশ্মিবোৰ ধুনীয়াকৈ কিবা ইয়াৰ পৰা আৰু এইফালে ইয়াত পি আছে এইফালে এফ আছে এইফালে চি আছে এতিয়া ইয়াত কি হয় আমি অৱতল দাপোনৰ ক্ষেত্ৰত কেনেকৈ পাম অৱতল দাপোনৰ ক্ষেত্ৰত 4 নম্বৰটো হৈছে কি আছে যে মুখ্য অক্ষৰ হেলনীয়াকৈ অহা
মুখ্য অক্ষৰ হেলনীয়াকৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত পুনৰ মুখ্য অক্ষৰ হেলনীয়াকৈ অহা ৰশ্মি মুখ্য অক্ষৰ পৰা কলৈ মুখ্যৰ পৰা মেৰুলৈ হা মুখ্য অক্ষৰ পৰা কলৈ আহিব মেৰুলৈ এডাল মুখ্য অক্ষৰ তাৰ পৰা হেলনীয়াকৈ কলৈ আহিব মেৰুলৈ মুখ্য অক্ষৰ পৰা মেৰুলৈ হেলনীয়াকৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত পুনৰ মেৰুৰ পৰা হেলনীয়াভাৱে গতি কৰে মানে কেনেকৈ যে মুখ্য অক্ষৰ পৰা মেৰুলৈ হেলনীয়াকৈ আহে এডাল আছে মুখ্য অক্ষ তাৰ পৰা মেৰুলৈ হেলনীয়াকৈ মানে মই ধৰিলোঁ এনেকৈ আহিছে এডাল হেলনীয়াকৈ আহিছে গতিকে হেলনীয়াকৈ যদি যায় এতিয়া কি হ'ব তাৰ পৰা আকৌ হেলনীয়াকৈ গতি কৰিব এতিয়া ইয়াত প্ৰতিফলন ঘটিলে প্ৰতিফলনৰ পিছত আকৌ এইফালে হেলনীয়াকৈ গতি হ'ব খালি ইয়াত মনত ৰাখিবা এই যিটা নিয়ম থাকে নিয়মকেইটাত সিহঁতি আপতন কোণ আৰু প্ৰতিফলন কোণৰ নিয়ম মানি চলে মানে যিমানটোভাৱে আপতন কোণ কৰি আহে সিমানভাগে প্ৰতিফলন কোণ কৰি যাব এইফালে গ'লে এনেকৈ পাৰ হৈ নাহে ইয়াত যিটো কোণ হ'ব ইয়াতো সমান কোণ কৰি পাৰ হৈ যায় এতিয়া কি দেখিলোঁ যে মুখ্য অক্ষৰ হেলনীয়াকৈ মেৰুলৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত পুনৰ মেৰুৰ পৰা আকৌ হেলনীয়াকৈ যায় কেনেকৈ যায় আপতন কোণ আৰু প্ৰতিফলন কোণ দুইটা সমানভাৱে গতিকে এনেকৈ যাব আৰু উত্তল দাপনৰ ক্ষেত্ৰতো একেই হ'ব উত্তল দাপনৰ ক্ষেত্ৰত এডাল মুখ্য অক্ষ ইয়াৰ কি হৈছে হেলনীয়াকৈ মেৰু মানে ইয়াত কোনটো এইটো গতিকে ইয়াৰ পৰা এনেকৈ যাব এডাল পোহৰ ৰশ্মি গ'ল আৰু তাৰ পৰা সমান কোণ কৰি ঘূৰি আহিব লাগিব গতিকে এনেকৈ ঘূৰি আহিলে এইকেইটা হৈছে নিয়ম আমি এই চাৰিটা জানিব লাগিব প্ৰথমটো এইকেইটা আছে কি প্ৰথমটো পালোঁ কি সমান্তৰালকৈ যদি যায় প্ৰথমটো মুখ্য অক্ষৰ সমান্তৰাল যদিকে যায় তেতিয়া সি কাৰ মাজেৰে যাব ফ'কাছৰ মাজেৰে যাব এইটো হৈছে প্ৰথমটো 2 নম্বৰটো কি আছে এইটো হ'ল 2 নম্বৰটো যদি ফ'কাছৰ মাজেৰে ৰশ্মিডাল যায় বা ফ'কাছৰ দিশে উত্তলৰ ক্ষেত্ৰত যদি ফ'কাছৰ দিশে অগ্ৰসৰ হোৱা যেন লাগে তেতিয়া সি কি হ'ব মুখ্য অক্ষৰ সমান্তৰালকৈ পাৰ হৈ যায় এইটো 2 নম্বৰটো পাইছিলোঁ আৰু 3 নম্বৰটো কি পাইছিলোঁ 3 নম্বৰটো হ'ল যে ভাঁজ কেন্দ্ৰৰ মাজেৰে যদি যায় আকৌ কাৰ মাজেৰে যাব ভাঁজ কেন্দ্ৰৰ মাজেৰে গুচি যাব তাৰপৰা 4 নম্বৰটো পাইছিলোঁ কি এইটো যে মুখ্য অক্ষৰ পৰা হেলনীয়াকৈ যদি মেৰুলৈ আহে তেতিয়া আকৌ মেৰুৰ পৰাও হেলনীয়াকৈ যাব আৰু ইয়াতো একে উত্তলৰ ক্ষেত্ৰত এডাল মুখ্য অক্ষৰ হেলনীয়াকৈ যদি মেৰুলৈ আহে মেৰুৰ পৰাও আকৌ হেলনীয়াকৈ পাৰ হৈ যাব গতিকে এই আমি 4টা নিয়ম জানিলে ইয়াৰ পৰা আমি উত্তল দাপনে কেনেকৈ প্ৰতিবিম্ব গঠন কৰে আৰু অৱতল দাপনে কেনেকৈ প্ৰতিবিম্ব গঠন কৰে আমি সেই বিষয়ে ভালকৈ ৰশ্মি চিত্ৰ আমি আঁকিব পাৰিম